বিদ্যালয়ত উপস্থিত এই মহাবিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰী ছাত্ৰ ছাত্ৰী তথা কৰ্মচাৰী বৃন্দ, ইতিমধ্যে আপোনালোকে সকলোৱে গম পাইছে যে গোটেই পৃথিৱী এটা ভয়াৱহ সংকটত ভুগি আছে। ইতিমধ্যে কেইবাখনো দিশ, যিটো আমাৰ কৰোণা ভাইৰাছ যিটো ডিচেম্বৰ মাহত চীনত উদ্ভাৱন হৈছিলে, গোটেই পৃথিৱী চামিল হৈছে আৰু এক কৰাল গ্ৰাসত পৃথিৱী এতিয়া পৃথিৱীত চলি আছে আৰু তাৰ পৰা আমাৰ ভাৰতো সাৰি যোৱা নাই। ইতিমধ্যে আপোনালোকে গম পাইছে যে ভাৰতত এতিয়া ষ্টেজ টু চলি আছে কৰোণা ভাইৰাছৰ আৰু বিভিন্ন ব্যৱস্থা লৈছে, চৰকাৰেও বিভিন্ন পদক্ষেপ লৈছে আৰু ইতিমধ্যে স্কুল কলেজ বিশ্ববিদ্যালয় বন্ধ কৰি দিয়া হৈছে আৰু সকলোতে এটা সজাগতা কাৰ্যসূচী কৰিছে। সেইমৰ্মে আমিও 16 তাৰিখৰ পৰাই আমাৰ মহাবিদ্যালয়ত সেই কাৰ্যসূচী কৰিছোঁ। আমি প্ৰথম দিনা চেনিটাইজেশ্যন যিটো ছিষ্টেম সেইখিনি কৰিছোঁ আৰু চাবোন বিতৰণ হোষ্টেল তেনেকুৱাবিলাকত আমি বিতৰণ কৰিছোঁ আৰু এটা সজাগতা সভা কৰিছোঁ আৰু আজিও আমি সেই কাৰ্যসূচী কৰিবলৈ আগবাঢ়িছোঁ। ইতিমধ্যে আমি চাবোন বিতৰণ কৰিছোঁ আৰু তেনেকুৱা ধৰণৰ কাৰ্যসূচী চাফ চিকুণতাৰ ব্যৱস্থা কৰিছোঁ আৰু ওচৰৰ গাঁৱলৈ যাবৰ কাৰণে ব্যৱস্থা কৰিছোঁ। প্ৰথম কথা হৈছে সাৱধানতা আমি অৱলম্বন কৰিব লাগিব আৰু যদিও আমি দেখিছোঁ এতিয়া বহুত বেছি লোক আক্ৰান্ত হোৱা নাই, কিন্তু এতিয়া আমি গম পাই আছোঁ ইয়াৰ যিটো ষ্টেজটো সেইটো অতি ভয়াৱহ আৰু আমাৰ যিটো ব্যৱস্থা আমাৰ সেই ব্যৱস্থাটো ইমান শক্তিশালী নহয়, ইমান একমডেট কৰিব নোৱাৰে। ইতিমধ্যে চৰকাৰে কৈ আছে একেলগে যদি 20,000 লোক আক্ৰান্ত হৈ যায় তেতিয়া এটা ভয়াৱহ সমস্যাৰ সৃষ্টি হ'ব। এনেকুৱা হৈছে এতিয়া যিটো ইটালীত হৈ আছে, নৰ্মেল বেমাৰ হ'লে মানুহৰ চাবলৈ ডক্টৰৰ সময় নাইকিয়া হৈছে, অকল এইটো পেচেণ্টেই বেছি হৈছে। গতিকে আমি ৰোধ কৰিবৰ কাৰণে আমি প্ৰত্যেকে পদক্ষেপ ল'ব লাগিব আৰু যদি কোনোবা অচিনাকি বা বাহিৰৰ পৰা অহা অন্য ষ্টেটৰ পৰা অহা যদি কোনোবা লোক আহে আৰু সেই খবৰটো যদি আমি পাইছোঁ, লগে লগে আমি সতৰ্ক হ'ব লাগিব আৰু তোমালোকেও আমাৰ মহাবিদ্যালয়ত যাতে তেনেকুৱা মানুহ বা তেনেকুৱা প্ৰৱেশ কৰে লগে লগে আমাক খবৰ দিব লাগিব। তেনেকুৱা বহুত কথা আছে আৰু যিখিনি আগৰ এখন সভাত আমি কৈছোঁৱেই, পৰিষ্কাৰ পৰিচ্ছন্নতা, 2 মিটাৰ ডিষ্টেঞ্চ ৰাখি কথা পতা আৰু হাত ধোৱা, সেইখিনি কাম কৰিব লাগে। চকু নাক আৰু মুখ বিশেষকৈ সাৱধান, হাতটো যাতে নাযায় সেইখিনি সতৰ্কতা অৱলম্বন কৰিব লাগিব। পাৰিলে ঘণ্টাই ঘণ্টাই হাত ধোৱা, কিবা কাৰণত কামত কলেজলৈ আহিব লগা হ'লেও হাতটো ধুই সোমাব লাগে আৰু তাৰ মাজতো যদি বিভিন্ন মানুহ সোমায় তেতিয়া আমি হাত ধুই বা তেনেকুৱাবিলাক ব্যৱস্থা ল'ব লাগে। সকলো সুবিধা ইতিমধ্যে আমাৰ মহাবিদ্যালয়ত উপলব্ধ হৈছে, আমি বহুতো চাবোন বা চেনিটাইজেশ্যন এনেকুৱা আনি থৈছোঁ, গতিকে সেইখিনি আমি ল'ব লাগিব। আৰু আটাইতকৈ মাৰাত্মক কথা হৈছে কি, বস্তুটো পাছত আহে। ইতিমধ্যে আপোনালোকে বিভিন্ন ভিডিঅ' দেখিছে চৰকাৰী তেনেকুৱা কেনেকৈ ট্ৰেন্সমিট হয় ওচৰত থাকিলে বা তেনেকুৱা হ'লে, বা তেনেকুৱা যদি আমাৰ মাজত কাৰোবাৰ যদি চৰ্দি কাঁহ বা কোনোবাই যদি ভুগি আছে কথাবোৰ লুকুৱাব নালাগে, আমাক কৈ দিব লাগে আৰু তেতিয়া আমি লগালগে আমি মেডিকেল আমি হেল্থ ডাইৰেক্টৰৰ লগত কথা পাতি আছোঁ, আমি চেকআপ লগে লগে পঠিয়াই দিম, কোনেও যাতে নুলুকায় যদি তেনেকুৱা ভোগ কৰিছে। গতিকে মই আজি সকলোকে অনুৰোধ কৰিছোঁ যাতে তেনেকুৱা ধৰণৰ কেছ পালে লগে লগে ইয়াক জনায় আৰু আপোনালোকৰ নিজৰ নিজৰ ঠাইত, অকল এইবুলিয়ে নহয় ইয়াত যিসকল আছে নিজৰ নিজৰ ঠাইত গৈ ওচৰত ঘৰত 2-4 ঘৰ গোটাই মেলি অকণমান সজাগতা সৃষ্টি কৰক, তেওঁলোকক সতৰ্ক কৰি দিয়ক। বহুত মানুহে একো নাই হোৱা তেনেকুৱাকৈ আছে, এতিয়াও গম পাইছে আচলতে সময় নাপায়, কিন্তু যেতিয়া গম পাব তেতিয়া কিন্তু সময় নাপায়, কাৰণ 2টাৰ পৰা গৈ পেলাই 200 হৈছে, 200ৰ পৰা গৈ 20,000 হৈছে, কিন্তু গ্ৰাফটো ইমান ওপৰলৈ গৈ আছে। গতিকে সাৱধান নহ'লে যিকোনো মুহূৰ্তত আমাৰ বিপদ হ'ব পাৰে, গতিকে সেইকাৰণে আমি ব্যৱস্থাটো লৈছোঁ। গতিকে আপোনালোকেও সেইখিনি কথা চিন্তা কৰক, মই চমুকৈ কথাখিনি কৈছোঁ। আৰু আমি কি কি মেজাৰ ল'ব লাগিব, কি কৰিব লাগিব, হোৱাট টু ডু হোৱাট নট টু ডু আমাৰ সুমিত শৰ্মাই সেইখিনি ক'ব। তো এইখিনিয়ে কৈ মই সকলোকে শুভেচ্ছা জনাই আমাৰ এই যিটো কাৰ্যসূচী সেই কাৰ্যসূচীটো আজি শুভাৰম্ভ কৰি মোৰ বক্তব্য ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।